নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কুঁহিয়া ৰস আৰু কুঁহিয়া খোৱাৰ আমাৰ শৰীৰৰ কাৰণে কিমান উপকাৰী সাধন কৰিব পাৰে, কিমান উপকাৰী গুণ আছে এই কুঁহিয়াত। তাৰে আজি মই কেইটামান কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কুঁহিয়া এনাৰ্জিযুক্ত, উচ্চ এনাৰ্জিযুক্ত, বহুত বেছি এনাৰ্জি আছে কুঁহিয়া ৰসত। বহুতো উপকাৰী গুণ আছে, অকল এনাৰ্জিয়ে নহয়, ডায়েবেটিছৰ পৰা দূৰত ৰাখে, আমাক কিডনী সুৰক্ষিত কৰি ৰাখে, পাচন সঠিক কৰি ৰাখে, দাঁতৰ সমস্যাসমূহ দূৰ কৰে, দাগ আদি দূৰ কৰে। আমাৰ স্কিনৰ কাৰণে ই বৰ উপকাৰী। আহকচোন জানো, এইখিনি যে মই কৈ গ'লোঁ, এইবোৰ উপকাৰ কেনেকৈনো কুঁহিয়াৰে আমাৰ শৰীৰত দিব পাৰে, উপকাৰ সাধন কৰিব পাৰে, তাৰ বিষয়ে জানো। গৰমৰ দিনত কুঁহিয়াৰ ৰস আমি সকলোৱে ভাল পাওঁ। ভাৰতত অধিক পৰিমাণে ইয়াৰ উৎপাদন হয়। সোৱাদযুক্ত হোৱাৰ লগতে কুঁহিয়াৰ ৰসত স্বাস্থ্যৰ পক্ষে লাভদায়ক অন্যান্য বহুতো পদাৰ্থ আছে। ইয়াৰ ভিতৰত কেলছিয়াম, ক্ৰমিয়াম, কোৱাল্ট, কপাৰ, মেগনেছিয়াম, মেগনিজ, ফছফৰাছ, পটেছিয়াম আৰু জিংক উল্লেখযোগ্য। এইখিনি পদাৰ্থ ভৰপূৰ মাত্ৰাত আমি কুঁহিয়াৰ ৰসত পাওঁ। ইয়াৰ উপৰিও ইয়াত ভিটামিন এ, B1, B2, B3, B5, B6 আৰু ভিটামিন চিৰ লগতে এণ্টিঅক্সিডেণ্টো ভৰপূৰ মাত্ৰাত আছে। প্ৰটিন আৰু খাদ্য পাচক, যি আমাৰ খাদ্য খুব সোনকালে হজম কৰিব পৰা শক্তি, ফাইবাৰ যিটো আমি আমাক প্ৰয়োজন হয়, সেইটো খুব বেছি পৰিমাণে এই কুঁহিয়াৰ ৰসত আছে। এক নম্বৰতে জানো আহক, আমাৰ শৰীৰত এনাৰ্জি উৎপাদন কৰাত, এনাৰ্জি বৃদ্ধি কৰাত এই কুঁহিয়াৰ ৰসে আমাক কেনেদৰে সহায় কৰিব পাৰে তাৰ বিষয়ে। গ্ৰীষ্মকালত কুঁহিয়াৰৰ ৰস সেৱনৰ হেঁপাহ এইবাবেও হয়, কিয়নো ইয়াক সেৱন কৰিলে অতি সোনকালে এনাৰ্জি পোৱা যায়। যিহেতু গৰম দিনত আমি ঘামি যাওঁ, ঘামত বহুতখিনি আমাৰ শৰীৰৰ পৰা পানী ওলাই যায়, সেইকাৰণে আমাৰ শৰীৰটো এলাহ এলাহ দুৰ্বল ভাৱ খুব বেছি হোৱা দেখিবলৈ পোৱা যায়। সেই সময়তে যদি আপুনি এগিলাচ কুঁহিয়াৰ ৰস খায়, তেতিয়াহ'লে আপোনাৰ শৰীৰটো সতেজ হোৱাৰ লগতে খুব বেছি পৰিমাণে এনাৰ্জিযুক্ত হৈ পৰে। কুঁহিয়াৰ ৰসত গ্লুক'জৰ পৰিমাণ বহুত বেছি পৰিমাণে আছে, যাৰ বাবে ই শৰীৰত হাইড্ৰেট কৰি ৰখাত সহায় কৰে, আমাৰ শৰীৰটো এনাৰ্জি বুষ্টাৰৰো কাম কৰে। সেয়েহে কোনো পেকেজ জুচ সেৱন কৰাতকৈ, কোনো আপুনি ৰেডিমেড জুচ, আমৰ হওক যি হওক, সেইখিনি যদি আপুনি খোৱাতকৈ সদায় যদি এগিলাচ কুঁহিয়াৰ ৰস সেৱন কৰে, তেতিয়াহ'লে আপোনাৰ শৰীৰত এনাৰ্জি বৃদ্ধি কৰাত বহু বেছি পৰিমাণে সহায় কৰিব। দুই নম্বৰতে ডায়েবেটিছত সহায় কৰে। ডায়েবেটিছ ৰোগ নিৰাময়ত, ডায়েবেটিছ নহ'বলৈ আপোনাৰ শৰীৰটো ডায়েবেটিছৰ পৰা সুৰক্ষা কৰি ৰখাত এই কুঁহিয়াৰ ৰসে সহায় কৰে। আচৰিত নহয়নে, মিঠা খালে ডায়েবেটিছ হয়, কিন্তু কুঁহিয়াৰটো বহুত বেছি মিঠা এবিধ জুচ। কিন্তু আচৰিত হ'লেও ই সত্য যে কুঁহিয়াৰ ৰস সেৱন কৰিলে আপোনাৰ শৰীৰত ডায়েবেটিছ হ'ব পৰা যিকোনো ৰোগ প্ৰতিৰোধ কৰাত আপোনাৰ শৰীৰটো শক্তিশালী হৈ পৰে। কুঁহিয়াৰ ৰসত অধিক মাত্ৰাত চেনি থাকে, তথাপি ই ডায়েবেটিছ ৰোগীসকলৰ বাবে লাভদায়ক, কাৰণ ইয়াৰ মিঠা সোৱাদৰ কাৰণ হৈছে ইয়াত থকা নেচাৰেল চুগাৰ, যিয়ে গ্লাইচেমিক ইনডেক্সৰ লগতে তেজত থকা গ্লুক'জৰ মাত্ৰাও নিয়ন্ত্ৰিত কৰি ৰাখে। যিসকল লোক ডায়েবেটিছত বৰ্তমান ভুক্তভোগী, তেওঁলোকে ডেইলি নিয়মিতৰূপে কুঁহিয়াৰ ৰস সেৱন কৰাটো খুবেই জৰুৰী। তেওঁ যদি পাৰে ডেইলি এগিলাচ কুঁহিয়াৰ ৰস খাওকচোন, তেওঁ ডায়েবেটিছ কণ্ট্ৰলত থকাৰ লগতে ডায়েবেটিছৰ কাৰণে আমাৰ শৰীৰত যি দুৰ্বল হয় মিঠা নোখোৱাৰ কাৰণে, তেওঁ সেই দুৰ্বল ভাৱ একেবাৰে নাইকিয়া হৈ সতেজ সবল আৰু বেমাৰৰ লগত যুঁজিব পৰা তেওঁৰ শক্তি বহু বেছি পৰিমাণে বৃদ্ধি পায়। যিহেতু যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে জানে, খুব বেছি খাবলৈ মন যায়, খুব বেছি খালেও শৰীৰটো দুৰ্বল দুৰ্বল লাগি থাকে, মাথা ঘূৰোৱা, এনেকুৱা বহুতো সমস্যা আছে ডায়েবেটিছ লোকসকলে, যিসকলৰ হৈ আছে তেওঁলোকে গম পায়। গতিকে তেওঁলোকৰ শৰীৰটো এনাৰ্জি একেবাৰেই নথকা যেন লাগে, যিহেতু তেওঁলোকে মিঠা বস্তু একেবাৰে সেৱন নকৰে। তেওঁলোকে যদি এই কুঁহিয়াৰ ৰস, মই কৈছোঁৱেই বাৰে বাৰে কৈছোঁ, এগিলাচ কুঁহিয়াৰ ৰস খাওক, তেওঁৰ এনাৰ্জি অহাৰ লগতে ডায়েবেটিছৰ যিখিনি প্ৰব্লেম, সেইখিনিৰ লগত যুঁজিবলৈ তেওঁৰ শৰীৰটোৱে শক্তি পাব, আৰু লগতে কেঞ্চাৰৰ পৰাও ৰক্ষা কৰে এই
কুঁহিয়াৰ ৰসে। কুঁহিয়াৰ ৰসত থকা কেলছিয়াম, মেগনেছিয়াম, মেগনেছ, পটেছিয়াম আৰু আইৰণে শৰীৰত এলকাইন হিচাপে কাম কৰে, যাৰ ফলত কেঞ্চাৰ ৰোগৰ সম্ভাৱনা যথেষ্ট দূৰ কৰি ৰাখে। গৱেষণাৰ পৰা এই কথা প্ৰমাণ পোৱা গৈছে যে কুঁহিয়াৰ ৰস সেৱন কেঞ্চাৰজনিত ভাইৰাছৰ সংখ্যা কম কৰি ৰাখে, অৰ্থাৎ ভাইৰাছ ধ্বংস কৰে। বিশেষভাৱে মহিলাসকলৰ মাজত অধিক পৰিমাণে দেখিবলৈ পোৱা যায়, যিটো ভাইৰাছ বেছিকৈ এটেক কৰে আমাৰ মহিলাসকলক। গতিকে কুঁহিয়াৰ ৰস আমাৰ মহিলাসকলে ডেইলি সেৱন কৰাটো খুবেই প্ৰয়োজনীয়। যিহেতু আমাৰ মহিলাসকলৰ স্তন কেঞ্চাৰ, গৰ্ভধাৰণত যিখিনি আমাৰ বিসংগতিয়ে দেখা দিয়ে, আমাৰ ভিতৰত যি পেটৰ ভিতৰত হয় কেঞ্চাৰ, তেনেকুৱা বহুত বেছি পৰিমাণৰ কেঞ্চাৰৰ সংখ্যা আমাৰ মহিলাসকলৰ বেছি হয়। গতিকে তেওঁলোকে যদি ৰেগুলাৰ কুঁহিয়াৰ ৰস সেৱন কৰে, ৰেগুলাৰ নহ'লেও অন্তত য'তে পায় ত'তে কুঁহিয়াৰ ৰস আপুনি খাবলৈ চাব, তেতিয়া আপুনি এইবোৰ সমস্যাৰ পৰা বহু পৰিমাণে ৰেহাই পাই থাকিব। জণ্ডিচ ৰোগীসকলৰ কাৰণেও কুঁহিয়াৰ ৰস বৰ উপকাৰী। জণ্ডিচ হৈ থকা ৰোগীয়ে যদি এসপ্তাহ কণ্টিনিউ ৰাতিপুৱা তেওঁ কিবা এটা খোৱাৰ পিছতেই হওক বা খালী পেটতে হওক এগিলাচকৈ, ডাঙৰ গিলাচেৰে এগিলাচকৈ কুঁহিয়াৰ ৰস খায়, তেওঁ এসপ্তাহতে জণ্ডিচৰ যি সমস্যাত ভুগি আছে তাৰে বহু পৰিমাণে তেওঁ কমি যোৱা অনুভৱ হ'ব। যিহেতু এই কুঁহিয়াৰ ৰস এণ্টি অক্সিডেণ্ট ভৰপূৰ মাত্ৰাত আছে, ইমান বেছি এণ্টি অক্সিডেণ্ট মানে কি আমি সকলোৱে জানো, বেমাৰৰ লগত যুঁজিব পৰা যিখিনি আমাৰ ক্ষমতা, সেই ক্ষমতা বেছি কৰাত এণ্টি অক্সিডেণ্ট এই কুঁহিয়াৰ ৰসত বেছি আছে, যিয়ে বিভিন্ন প্ৰকাৰৰ ইনফেকশ্যনৰ বাবে দেহৰ ইমিউনিটি ছিষ্টেম সবল কৰি ৰাখে। ইমিউনিটি ছিষ্টেম যেতিয়া আপোনাৰ সবল হৈ থাকিব, জণ্ডিচ কি, একো বেমাৰেই আপোনাক চুব নোৱাৰে। জণ্ডিচ ৰোগীসকলৰ বাবে কুঁহিয়াৰ ৰস অতি প্ৰয়োজনীয়। যিসকল লোকে কুঁহিয়াৰ ৰস সেৱন কৰে ৰেগুলাৰ, তেওঁলোকৰ পাচনতন্ত্ৰ, আমাৰ যি পাচনতন্ত্ৰ সেয়া শক্তিশালী হৈ থাকে। তেওঁ পাচনতন্ত্ৰ ইমান সুন্দৰকৈ কাম কৰে, তেওঁ পেটৰ বেমাৰ খুব কমেইহে হোৱা দেখা যায়। কুঁহিয়াৰ ৰসত পটেছিয়ামৰ মাত্ৰা পাচন শক্তি সঠিক কৰি ৰখাত সহায় কৰে। বহুত বেছি পৰিমাণে পটেছিয়াম আছে যিহেতু এই কুঁহিয়াৰ ৰসত, গতিকে পেটৰ বিভিন্ন প্ৰকাৰৰ ইনফেকশ্যন হয় আমাৰ পেটত, সেইখিনিৰ পৰা বচোৱাৰ লগতে ভোক লগা, কেঞ্চাৰ ৰোধৰ প্ৰতিৰোধৰ ক্ষমতা বেছি কৰা, গেছ হ'লে গেছ নোহোৱা কৰা, বদহজম নোহোৱা, পেটৰ জ্বলন পূৰণ আদি বিভিন্ন সমস্যাৰ কাৰণে ই এক আপোনাৰ ওচৰত বৰদানৰ নিচিনাকৈ কাম কৰে। আপুনি যদি কুঁহিয়াৰ ৰস ৰেগুলাৰ খায় তেতিয়াহ'লে আপোনাৰ গেছ খুব কম হ'ব, নহয়েই গেছেই নহ'ব যদি আপুনি ৰেগুলাৰ খায়। বদহজম নহ'ব, পেটৰ জ্বলন পূৰণ যি আমাৰ হয় গেষ্ট্ৰিকৰ কাৰণেও হয়, গেষ্ট্ৰিকৰ কাৰণেও ই এক বৰ ভাল। আপোনাৰ যদি গেষ্ট্ৰিক আছে, আপোনাৰ যদি বুকু জ্বলা পোৰা কৰে, তেতিয়াহ'লে আপুনি কুঁহিয়াৰ ৰস খাওক, আপুনি বহুত আৰাম পাব। আমাৰ দাঁত ভালে ৰখাত কুঁহিয়াৰ ৰসে বহুত সহায় কৰে। যিসকলে ৰেগুলাৰ কুঁহিয়াৰ ৰস খায় তেওঁলোকৰ মুখৰ দুৰ্গন্ধ কেতিয়াও নহয়। যদি আপোনাৰ মুখৰ পৰা মুখৰ দুৰ্গন্ধ আহে, ওলায় বুলি বহুকেইজনে মোক কমেণ্টত কৈছিল যে তেওঁলোকৰ মুখত দুৰ্গন্ধ আহে, গোন্ধায়, হয় বহুতৰ মুখ গোন্ধায়, সেই দুৰ্গন্ধ নাইকিয়া কৰিবলৈ আপুনি কুঁহিয়াৰ ৰস ৰেগুলাৰ সেৱন কৰক, যিহেতু এই গোন্ধবোৰ আমাৰ দাঁতৰ কাৰণেও হ'ব পাৰে বা আমাৰ পেটৰ কাৰণেও হ'ব পাৰে। এই কুঁহিয়াৰ ৰস দুয়োটাৰ কাৰণে ভাল, আপোনাৰ দাঁত চাফা কৰা, দাঁত সুন্দৰ কৰি ৰখা, দাঁত মজবুত কৰাত এই কুঁহিয়াৰ ৰসে সহায় কৰে, আৰু আমাৰ পেট চাফা কৰা, পেটৰ যিকোনো ইনফেকশ্যন, ইমিউনিটি ছিষ্টেম সবল কৰি ৰখাত কুঁহিয়াৰ ৰসে যিহেতু সহায় কৰে। যদি পেটৰ কিবা গণ্ডগোলৰ কাৰণত যদি আপোনাৰ মুখৰ দুৰ্গন্ধ আহে, সেয়েও আপোনাৰ ৰোধ হ'ব। গতিকে আপুনি ৰেগুলাৰ এসপ্তাহমান আপুনি কুঁহিয়াৰ ৰস খাওক আৰু চাব আপোনাৰ মুখৰ যি দুৰ্গন্ধ সেয়া একেবাৰে নাইকিয়া হৈ গৈছে। কুঁহিয়াৰ ৰসে আমাৰ দাঁতো চাফা কৰে, আপুনি গমেই নাপাব কেনেকৈ চাফা কৰে। গতিকে কুঁহিয়াৰ ৰস খাওক, আপুনি বিভিন্ন সমস্যাৰ পৰা ৰেহাই পাওক। আমাৰ স্কিন উজ্জ্বল আৰু হেলদি কৰি ৰখাত এই কুঁহিয়াৰ ৰসে বহুত সহায় কৰে। আমাৰ স্কিন চাফা আৰু
হেলদি করে রাখবলে হাইড্রক্সি এসিডর বহুত বেশি পরিমাণে প্রয়োজন হয়। এই হাইড্রক্সি এসিড এই কুঁহিয়ার রসত ইমান বেশি পরিমাণে আছে যে আপনি যদি 10 দিনমান কুঁহিয়ার রস খায় বা 1 সপ্তাহমান রেগুলার কুঁহিয়ার রস খায় তেতিয়াহলে আপনার স্কিনের পরিবর্তন আপনার চকুত অটোমেটিক পড়ব। ইয়ে শালমইনা আদি দূর করার লগতে স্কিন হাইড্রেট করে রখাত সহায় করে। কুঁহিয়ার রস অসময়ত অহা বৃদ্ধাবস্থার সমস্যা পৰাও মুক্ত করে রাখে। কুঁহিয়ারর রস সালত লগালে বিভিন্ন প্রকারের চর্ম রোগ রোগের যে সমস্যা আমার হয় সেয়া দূর হব। আপনি কুঁহিয়ার রস মাস্ক হিসাবেও ব্যবহার করব পারে। আপনি ঘর যিকোনো বস্তু বেচনের সহায়ত বেচন বা পিঠাগুড়ি বা আপনি চন্দন পাউডার বা মুলতানি মাটি তারে যিকোনো এবিধ লব তাতে আপনি 2-3 চামচ কুঁহিয়ার রস মিলাব। মিলাই সুন্দরক একটা পেক বনায় লবল আপনার মুখ লগাব। লগাই 15 মিনিটের পিছত পরিষ্কার পানীয় ধুই পেলাব। সপ্তাহত 3 দিন করক। আপনার মুখের উজ্জ্বলতা ইমান বেশি হব যে আপনার দেখি আপনি নিজে আচরিত হয়ে যাব। খুব সুন্দর আমার স্কিনের কারণে এই কুঁহিয়ার রস। ক্যালসিয়ামের অভাবের ফলত আমার কেবল হাড়েই দুর্বল হওয়া নহয় আমার নখ চুলি আর শরীরের বিভিন্ন অঙ্গ আমার দুর্বল হয়ে পড়ে বেয়া হয়। নখ চুকিয়া হয়, নখত ইনফেকশনে খুব বেশিক এটেক করে। এনেকা বহুতো সমস্যায় দেখা দিয়ে যেতিয়া আমার শরীরের ক্যালসিয়াম কমি যায়। আপনার ক্যালসিয়ামের মাত্রাও এই কুঁহিয়ার রসত বহুত বেশি পরিমাণে আছে। যদি আপনি কুঁহিয়ার রস রেগুলার সেবন করে তেতিয়াহলে এইখিনি সমস্যার পৰা আপনি হাত সারি থাকিব পাৰিব। বহুকেইজন বন্ধু বান্ধবীয়ে মোক কৈছিল যে তেওঁলোকৰ ভৰি নখ বগা পৰে, বগা পৰা বেমাৰ হয়। সেইটো আসলে আমি নখ ফুলা বুলি কওঁ, আসলে নখ ফুলা নহয়, এইবোৰ আমাৰ ক্যালসিয়ামৰ অভাৱৰ ফলত হয়। তেওঁলোকে যদি ৰেগুলাৰ কন্টিনিউ এমাহমান 1 গিলাচকৈ কুঁহিয়ার রস সদায় খায় তেতিয়াহলে তেওঁলোকৰ যি নখৰ সমস্যা, নখ চুকিয়াই হওক বা নখৰ যিকোনো ইনফেকশনেই হওক বা নখ বগা পৰা, নখ ফুলা, এনেকুৱা যিকোনো সমস্যা তেওঁ সেই এমাহৰ ভিতৰতে নাইকিয়া হৈ যাব। আপুনি প্ৰমাণ কৰি চাব পাৰে, কিন্তু কণ্টিনিউ কৰিব লাগিব যিহেতু আমি এদিন খালি নহ'ব, এইবোৰ আমাৰ ঘৰুৱা বস্তু। গতিকে আপুনি কণ্টিনিউ কৰিব, এমাহ খাই চাওক, চাওক আপোনাৰ শৰীৰৰ কিমান পৰিৱৰ্তন আহে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি নিশ্চয় আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিল লাইক করব, মই জানো আপনাদের লাইক করবই, আর ভিডিওটি আপনাদের শেয়ার করবসুন, এটা খুবই দরকারি ভিডিও, বহুতরে মই উপকার সাধন হব বলে ভাবিছো। আপনাদের শেয়ার করব, আপনাদেরও অন্তত কারোবার উপকার সাধন করা হব বলে ধরে লব পারে। বন্ধু বান্ধবী সকল, চ্যানেলটি সাবস্ক্রাইব করব যদি আপনার ভাল লাগে। তেতিয়াহলে সাবস্ক্রাইব করার লগতে কিন্তু কাষত থাকা বেল আইকন টিপি থব। বেল আইকন নিটিপিলে সাবস্ক্রাইব করা নকরা একই কথা হব, কারণ ভিডিওখিনি পাবলৈ আপনার খুব দেরি হব। বেল আইকন টিপি থলে আপনার সব নোটিফিকেশন যাব ভিডিও আপলোড করার লগে লগে, আর আপনি ভিডিওখিনি খুব সোনকালে পোৱাত সহায় হব। এনেকুৱা আৰু ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিম। আপোনালোকৰ কুৱেশ্চন দিব, আপোনালোকৰ কিবা আৰু ভিডিও লাগিলে আপোনালোকে কমেণ্টত গৈ ক'ব। আপোনালোকৰ প্ৰতিটো কমেণ্ট মই পঢ়োঁ। যিসকলে বেয়াকৈ কমেণ্ট কৰে তেওঁলোকৰ কমেণ্ট মই লগালগ ডিলিট কৰোঁ, যিহেতু ভাল মানুহ পৃথিৱীত সকলো নহয়, বেশি সংখ্যক ভাল মানুহ আছে, মই এইটো কথা জানো। যেহেতু 100 জনের ভিতর 2 জন বেয়া মানুষ থাকাটো একো অস্বাভাবিক নহয়, গতিকে সেই 2 জনক মই একো কেয়ারেই নকৰো। তেওঁলোকৰ কমেন্ট মই লগালগ ডিলিট কৰোঁ। আৰু যিসকলে সুন্দৰ সুন্দৰ কমেন্ট কৰে তেওঁলোকৰ কমেন্ট পঢ়ি মই তেওঁলোকক ৰিপ্লাই দিব নোৱাৰিলোঁ, সেইখিনি মনত ৰাখি পিছত যেতিয়া মই ভিডিঅ' বনাওঁ তেওঁলোকৰ কমেন্টৰ আধাৰত মই ভিডিঅ'খিনি বনাবলৈ চেষ্টা কৰোঁ। গতিকে আপোনালোকে সুন্দৰ সুন্দৰ কমেন্ট দিব, আপোনালোকৰ যিখিনি সমস্যা সেইখিনি মোক জনাব, যিমানখিনি মোৰ সাম্যক জ্ঞানেৰে আপোনালোকক দিব পাৰোঁ মই সিমানখিনি দিবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, বহুতে মোক ফোন নাম্বার বিচাৰি কমেন্টত কয়, মই দুঃখিত, মোৰ বেয়া লাগে। মই যিহেতু আপোনালোকক এতিয়াও কন্টেক্ট নাম্বার দিব পৰাকৈ মোৰ সুবিধা হোৱা নাই, যদি পাৰো মই খুব সোনকালে আপোনালোকক মোৰ কন্টেক্ট নম্বৰ দিবলৈ চেষ্টা কৰিম। আৰু কিবা প্ৰয়োজন হলে কন্টেক্ট নম্বৰ নিদিয়ালৈকে আপোনালোকে কমেন্টত মোক আপোনালোকৰ যিকোনো কোৱেশ্যন কৰিব পাৰে, মই সদায় সাজু আছোঁ আপোনালোকৰ কোৱেশ্যনৰ কাৰণে। আপোনালোকৰ কোৱেশ্যন পঢ়ি মই আপোনালোকৰ সমস্যাৰ ওপৰতেই ভিডিঅ' বনাই দি থাকিম। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, নমস্কাৰ।